Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Okay, so today is 7th April. Our other important current affairs I'm discussing going for both prelims mains point of view. Okay, for our upcoming APSC CC 2025. Okay, so these are the three topics that we will going to discuss here, my dear students. Okay, so let's discuss the topic. Let's start the top session, my dear students. Okay, so first topic to hold the amar eta history related eta amar topic eta aise je Haryana government ki koise je duta sites মিটাতখাল আৰু আমাৰ তেগৰানাক কি কৈছে এজ এ প্ৰটেক্টেড আৰ্কিঅলজিকেল মনুমেন্ট হিচাপে ডিক্লেয়াৰ কৰিছে ওকে এণ্ড দিস টু সাইটস বিলং টু আইবিসি ইন্ডাস ভেলি সিভিলাইজেশনৰ বিলং কৰে ওকে এটোৰ ওপৰত আমি অকমান ডিটেইলছত ডিসকাশন কৰিম যে যেহেতু দিস ইজ আইবিসি ইজ নিউজ ওকে ইয়াৰ পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চন প্ৰিলিমছত আহিব পাৰে বা মেইনছত আহিব পাৰে বা আমাক ভাইভাটো আমাৰ আইবিসি ওপৰত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে ঠিক আছে সো মেইনলি যদি প্ৰিলিমছত আহে আমাক এই সাইট দুটা ৰিসেন্টলি নিউজ কোনখন ষ্টেটত আছে হেতুৱে খুদিব পাৰে Okay, but আমি সেইখিনিতে ৰৈ গলে নহব আমি কি কৰিব লাগিব যে আমি ইন্ডাস ভেলি সিভিলাইজেশনৰ ওপৰত আমি অকমান ডিটেইলছত আমি ডিসকাশন কৰিম ওকে ফিচাৰ্স বুক কি আছিল বা ইয়াত কেনেকুৱা ধৰণৰ কোৱেশ্চন আগতে মেইনছত আহিছে বা আমাৰ ভাইভাটো খুদিব পাৰে আইবিসি ওপৰত ওকে so we will discuss this topic in details okay then these are two another important topics that health and sanitation ওপৰত আহিছে that is SBM আৰু JJM আমাৰ ইয়াত ইণ্ডিয়াত কেনেকৈ ট্ৰান্সফৰমেশন আনিছে ইন হেলথ এণ্ড স্যানিটেশনত হেতুৰ ওপৰত আমি ডিসকাশন কৰিম okay Then again, one state, one RRB, regional rural bank of a topic at ISA, we will discuss it, okay, in details. Okay, so prothom topic to hold the amount is two sites. A duta site duta amar, monota kiba look at these two sites are in news. Harappan sites, okay, by Indus Valley civilization sites. These two sites are in Haryana state. What Haryana government ki koise sites duta amar archaeological monuments হিসাবে কি কৰিছে এজ এ প্ৰটেক্টেড আৰ্কিঅলজিকেল মনুমেন্টস হিসাবে ডিক্লেয়াৰ কৰিছে ওকে সো আমি এটা কি কৰিম যে আমি এতিয়া উই উইল ডিসকাস দিস আইবিসি অল অফ ডিটেইলছত আমি ডিসকাশন কৰিম ইন্ডাস ভেলি সিভিলাইজেশন বা হাৰাপ্পান সিভিলাইজেশন মানে কি হয় ইন্ডাস ভেলি সিভিলাইজেশন কিয় হাৰাপ্পান সিভিলাইজেশন বুলিও কোৱা যায় ওকে সি আইবিসি যদি মই কওঁ ইন্ডাস ভেলি সিভিলাইজেশনত কি আছিল যেটো ফাৰ্স্ট সাইট ওকে ইউ নো দ্যাট ওয়াজ হাৰাপ্পা দুটা সাইট আছিল এটা হাৰাপ্পা আৰু এটা আছিল মহেঞ্জোদাৰো ওকে সো হাৰাপ্পা was the first site যেটো এক্সকেভেট কৰিছিলে কেতিয়া in the year 1921 by ডায়াৰাম সাহানী ওকে এইখিনি ফিল্মছত আহে কিন্তু দেই কেতিয়া কোনে এক্সকেভেট কৰিছিল আৰু মহেঞ্জোদাৰোটো আমাৰ কেতিয়া এক্সকেভেট কৰিছিলে in the year 1922 by it was by ডায়াৰাম সাহানী RD Banerjee it was by RD Banerjee এটো কি কৈছিল এক্সকেভেট কৰিছিল ওকে RD Banerjee sorry কেতিয়া 1922 আৰু এটো কেতিয়া আছিল এটো আমাৰ হাৰাপ্পা was the first site যে 1921 ত এক্সকেভেট কৰিছিল আৰু মহেঞ্জোদাৰোটো আমাৰ সেকেন্ড সাইট আছিল যেটো it was excavated in 1922 by RD Banerjee এখিনি ফিল্মছত আহি থাকে সো হাৰাপ্পা ইজ এ নিউজ সেইকাৰণে মই কি কৰিছে হাৰাপ্পা বিষয়ে আমি অকমান ডিটেইলছত ডিসকাশন কৰিম কাৰণ আপোনালোকৰ কি হ'ব এনসিয়েন্ট ইন্ডিয়া ভিতৰত অকমান কি হৈ যাব ৰিভিজন হৈ যাব গেটিং সো এতিয়া হাৰাপ্পাটো আমাৰ কোনখন নদী কাষত আছে হেতু পৰীক্ষা কৰিব পাৰে ইট ওয়াজ অন দি ব্যাংক অফ দি ৰিভাৰ ৰাবি নদীৰ সাইডত আছে আৰু মহেঞ্জোদাৰোখন কৰিছে আমাৰ ইন্ডাস ভেলি ব্যাংকত আছে ওকে হেতু গম পালো আমি ফিল্মছৰ কাৰণে এইবোৰে ইম্পৰ্টেন্ট আৰু মহেঞ্জোদাৰো কি বুলি কয় মাউন্ট অফ ডেট বুলি কোৱা যায় ইজ অলসো নন এজ মাউন্ট অফ ডেট ওকে এইবোৰ হল আমাৰ কিছুমান ফ্যাকচুৱেল বস্তু যিবোৰ আমি জানিব লাগে কোনখন সিটি কেতিয়া এক্সকেভেট কৰিছিলে কোনে কৰিছিলে ওকে কোনখন নদীৰ কাষত অৱস্থিত এইবোৰ খুদিব পাৰে ওকে বা আইবিসি কিয় ইন্ডাস ভেলি সিভিলাইজেশন কিয় হাৰাপ্পান সিভিলাইজেশন বুলি কোৱা যায় কিয় মহেঞ্জোদাৰো সিভিলাইজেশন বুলি কোৱা নাযায় সেইখিনি ওপৰত আমাক কোৱেশ্চন অলৰেডি কেইবাবাৰো প্ৰিলিমছত খুদি আছে আকৌ খুদিব পাৰে কাৰণ হাৰাপ্পা was the first site মই গম পাইছে কেতিয়া 1921 ত এক্সকেভেট কৰিছিলে ওকে কোনে কৰিছিলে It was by ডায়াৰাম সাহানী আপোনালোকে এইখিনি চাইছে জানেও মেবি বাট কি হ'ব এটা ৰিভিজন হৈ যাব আমাৰ আৰু এনেকৈ আমাৰ কি হ'ব যে ষ্টেটমেন্ট বেস কোৱেশ্চন বনাই দিব পাৰে এনসিয়েন্ট ইণ্ডিয়াৰ পৰা আৰু এনসিয়েন্ট ইণ্ডিয়াত মই যদি চাওঁ হাৰাপ্পান সিভিলাইজেশন বা আমাৰ আইবিসি ইজ ওয়ান অফ দি মোস্ট ইম্পৰ্টেন্ট টপিক প্ৰিলিমছে হওক বা মেইনছে হওক ইভেন ইন ভাইভা অলসো ভাইভাটো আমাক কি খুদে যে কোৱাচোন হোৱাট আৰ দি ইম্পৰ্টেন্ট ফিচাৰ্স অফ দি ইন্ডাস ভেলি সিভিলাইজেশন ইভেন মুকে খুদিছে এবাৰ ওকে ইন মাই ফাৰ্স্ট ভাইভা সিসি ভাইভাত ওকে হিষ্ট্ৰী অপচনেল আছিল মোৰ প্ৰথমবাৰ ওকে যেতিয়া আমাৰ এখন পেপাৰ আছিল গেটিং সো তেতিয়া কি কৰিছিল যে
হৰপ্পা বা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ ইম্পৰ্টেণ্ট ফিচাৰ্ছবোৰ কি হয় সুধিছিলে গতিকে ভেৰি ইম্পৰ্টেণ্ট মেইনছতো আহে প্ৰিলিমছতো আহে আৰু ভাইভাতো সোধে ওকে এতিয়া যদি মই চাওঁ যে ইম্পৰ্টেণ্ট ফিচাৰ্ছ আমাৰ কি আছিলে ওকে সো লেটস ডিসকাস যে ফিচাৰ্ছ অফ আইবিসি ওকে সো ফিচাৰ্ছ অফ আইবিসি বুলি ক'লে মই কি ক'ম ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ফিচাৰ্ছ অফ আইবিসি বুলি ক'লে কি ক'ম প্ৰথমতে মই ক'ম যে ইট ওয়াজ দি মোষ্ট চিভিলাইজ সেইটো সময়ত যিমানখিনি আমাৰ কণ্টেম্পৰেৰী চিভিলাইজেশ্যন আছিলে ওকে সেই সকলোবোৰতকৈ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ওয়াজ দি মোষ্ট এডভান্সড civilization আছিলে গেটিং সো কি আছিলে যে তেওঁলোকৰ যিটো টাউন প্ল্যানিং ইট ওয়াজ ভেৰি ফেমাস টাউন প্ল্যানিংৰ কথা আমি ক'ব লাগিব আৰু টাউনখন তেওঁলোকৰ দুটা ভাগত ভাগ কৰা আছিলে ওৱান ওয়াজ ইউ নো হোৱাট চিটাডেল আৰু এটা কি আছিলে আমাৰ লোৱাৰ টাউন এনেকৈ আছিলে লোৱাৰ টাউনছ ওকে চিটাডেলত কোনে লিভ কৰিছিলে ৰুলিং ক্লাছৰ মানুহ ইয়াতে আছিলে ৰুলিং ক্লাছ ওকে আৰু লোৱাৰ টাউনত কোন আছিলে ৱৰ্কাৰ ক্লাছবোৰ আছিলে বুজি পাইছো ৱৰ্কাৰ ক্লাছৰ মানুহবোৰ ইয়াতে আছিলে ওকে টাউনছ প্ল্যানিঙত আমাৰ কি টাউনখন আমাৰ দুটা ভাগত ভাগ কৰিছে চিটাডেল এণ্ড লোৱাৰ টাউনছ ইয়াতে মেইনলি ৰুলিং ক্লাছৰ যিসকল মানুহ আছিলে তেওঁলোকে লিভ কৰিছিলে আছিলে বসবাস কৰিছিলে আৰু লোৱাৰ টাউনছত কোন আছিলে ৱৰ্কাৰ ক্লাছৰ মানুহবোৰ আছিলে ওকে এইটো এটা ষ্টেটমেণ্ট বেছ কুৱেশ্যন আমাক সুধিব পাৰে তাৰোপৰি যে তেওঁলোকৰ যিটো ড্ৰেইনেজ চিষ্টেম ওকে ড্ৰেইনেজ চিষ্টেমটোৰ কথা আমি ক'বই লাগিব ওকে প্ৰপাৰ ড্ৰেইনেজ চিষ্টেম তেওঁলোকৰ আছিলে yes or no then after that আমি আৰু কি ক'ম যে তেওঁলোকৰ আমি যদি কওঁ যে ফিচাৰ্ছ অফ আইবিসি যদি কওঁ টাউন প্ল্যানিং ড্ৰেইনেজ চিষ্টেম then আমি কি পাইছিলো that you know গ্ৰেট বাথ ক'ত আছিলে মহেঞ্জোদাৰো ওকে then গ্ৰেনেৰিজ আছিলে ভঁৰালবোৰ আছিলে সো এটা গ্ৰেট বাৰ্থটোৱে কি সিগনিফাই কৰে যে তেওঁলোকে ৰিচুৱেল বাৰ্থিং কৈছিলে ৰিচুৱেল বাৰ্থিং yes or no ৰিচুৱেল বাৰ্থিঙৰ কথা মই কানেক্ট কৰিম গ্ৰেনেৰিজ আছিলে মানে কি মই এগ্ৰিকালচাৰ কানেক্ট কৰিম কাৰণ এগ্ৰিকালচাৰ থাকিলে তেওঁলোকে ভঁৰালবোৰত কি কৈছিলে এগ্ৰিকালচাৰ প্ৰডাক্টিভিটি তেওঁলোকৰ ভাল আছিলে ওকে তাৰপিছত কি ক'ম চেন্ট্ৰেলাইজ তেওঁলোকে ফুড মেনেজমেণ্ট কৰিছিলে গ্ৰেনেৰিজবোৰত চেন্ট্ৰেলাইজ ৱেট তেওঁলোকে কি কৰিছিলে গ্ৰেনেৰিজ প্ৰেজেণ্ট আছিলে মানে মই কি ক'ব পাৰিম যে তেওঁলোকে চেন্ট্ৰেলাইজ ৱেট কেন্দ্ৰীয়ভাৱে তেওঁলোকে খাদ্য সংৰক্ষণ কৰিছিলে যদি কাইলে কি হয় যদি কাইলে আমাৰ ফেমাইন হয় বা খাদ্যৰ নাটনি হয় যাতে তেওঁলোকে কি কৰিব পাৰে সেইখিনি মিট কৰিব পাৰে যাতে ডিমাণ্ডটো যাতে মিট কৰিব পাৰে ডেফিনেটলি ওকে সেইটো মই চেন্ট্ৰেলাইজ ফুড মেনেজমেণ্ট বুলি মই ইয়াত লিখিব পাৰিম গ্ৰেনেৰিজ সিগনিফাই হোৱাট centralized they had centralized food management okay ভঁৰাল আছিলে মানে কি যে তেওঁলোকৰ কি আছিলে এটা কেন্দ্ৰীয়ভাৱে তেওঁলোকে কি কৰিছিলে খাদ্য সংৰক্ষণ কৰিছিলে ওকে আমি পইণ্টবোৰ তেনেকৈ কি কৰিব পাৰিম আমি কানেক্ট কৰিব পাৰিম ওকে আৰু সেইটো এই যে কি বুলি কয় যদি মই এইটো লেট মি ৰাপ ইট ওকে আৰু এটা পইণ্ট যদি মই কওঁ আই থিংক ইট উইল বি পইণ্ট নম্বৰ 5 যে সেইটো কি লিখিব পাৰিম মই যে তেওঁলোকক যদি মই যদি চাওঁ সায়েন্স এণ্ড টেকনলজিত আইবিসি কেনেকুৱা আছিলে ওকে সায়েন্স এণ্ড টেকনলজিৰ কথা যদি মই কওঁ যে তেওঁলোকে কি আছিলে যে আমি এনেকৈ কি কৰি পেলাই লিখিম পাৰ্ট কৰি পেলাই আনসাৰটো লিখিম সায়েন্স এণ্ড টেকনলজি যদি মই যদি চাওঁ যে আমি কি দেখিছোঁ ডেন্সিং গাৰ্ল ওকে মানে তেওঁলোকে কি কৰিছিলে যে দে ইউজড মিক্সিং অফ এলয় মেকিং কৰিছিলে ব্ৰঞ্জ এজ বুলি কোৱা যায় সেইখিনি সময়ত ওকে মিক্সিং অফ মেটেলছ ভেৰি ৱেল তেওঁলোকে জানিছিলে ওকে সেইটো সময়ত কি বুলি কৈছিলে ব্ৰঞ্জ এজ বুলি কৈছিলে ওকে ব্ৰঞ্জ এজ বুলি কৈছিলে ব্ৰঞ্জটো কি হয় কপাৰ আৰু টিনৰ এটা এলয় হয় নহয় এইটো প্ৰিলিমছতো আহি থাকে ব্ৰঞ্জ এজ বুলি কৈছিলে দে নো হাউ টু মিক্স মেটেলছ কেনেকৈ মিক্সিং কৰে এলয় কেনেকৈ মেকিং কৰে তেওঁলোকে জানিছিলে ওকে আৰু আমি কি কৰিব পাৰোঁ যে লষ্ট ৱেক্স টেকনিক তেওঁলোকে কি কৰিছিলে ইউজ কৰিছিলে এক্সাম্পল আমি কি ক'ম যে আমাৰ ডেন্সিং গাৰ্ল এটা আছে নহয় ওকে ডেন্সিং গাৰ্ল ওকে এইটো ক'ত আছিলে মহেঞ্জোদাৰো
ওকে সি বস্তুবোৰ আমাৰ কি হৈছে ৰিভিজন হৈছে গেটিং তাৰোপৰি আৰু যদি আমি ফিচাৰ্ছ কওঁ সো মেনি ফিচাৰ্ছ বহুত ফিচাৰ্ছ আছে আপোনালোকে লিখি থাকিব পাৰিব এফালৰ পৰা ওৱান বাই ওৱান যদি নেক্সট পইণ্টটো যদি মই কওঁ যে তেওঁলোকৰ যদি ৰিচুৱেলছটো কওঁ ৰিচুৱেলছ ওকে তেওঁলোকৰ ৰিচুৱেলছটো কেনেকুৱা আছে যে মেল ডেইটি কি আছিলে মেল ডেইটি ফিমেল ডেইটি পৰীক্ষাত আহি থাকে প্ৰিলিমিনেট ফিমেল ডেইটি কোন আছিলে মাদাৰ গডেছ ওকে মেল ডেইটি কি আছিলে প্ৰটোচিভা ওকে তাৰপিছত তেওঁলোকৰ যদি আমি ইকনমি কথা কওঁ হাউ ৱাজ দেয়াৰ ইকনমি তেওঁলোকৰ যদি ইকনমি কথা কওঁ তেতিয়া মই এগ্ৰিকালচাৰ কথা ক'ব লাগিব এগ্ৰিকালচাৰ তেওঁলোকে কি কৰিছিলে মেইনলি তেওঁলোকে মই যদি কওঁ যে কটন গ্ৰ' কৰিছিলে হুইট গ্ৰ' কৰিছিলে মাষ্টাৰ্ড ইয়েছে নো সেইখিনি আমি এজন এক্সাম্পল আমি ধুনীয়াকৈ লিখিব পাৰিম তাৰপিছত তেওঁলোকে ট্ৰেড কৰিছিলে ওকে তেওঁলোকে ট্ৰেড কৰিছিলে ট্ৰেড কেনেকৈ কৰিছিলে যে তেওঁলোকৰ সময়ত সি ট্ৰেডটো কি আছিলে ইট ৱাজ ইন ভগ প্ৰচলিত আছিলে সাগৰত তেওঁলোকে কি কৰিছিলে ট্ৰেড কৰিছিলে সি ট্ৰেডৰ কথা আমি ক'ব পাৰিম ওকে সো মই যদি কাইলৈ পইণ্ট নম্বৰ 7টো যদি কওঁ তেওঁলোকৰ ইকনমিটো মই কিহৰ লগত ডিভাইড কৰিম এগ্ৰিকালচাৰ এণ্ড ট্ৰেডটো মেইনলি তেওঁলোকে কি কৈছে সি ট্ৰেড কৰিছিলে ওকে সি ট্ৰেডৰ এক্সাম্পলছটো মই লিখি দিম আমি তাত ইভিডেন্স পাইছোঁ নহয় সি ট্ৰেডটো আমি ইভিডেন্স কি দিম এক্সাম্পল লোথাল ডকয়াৰ্ড এটা পাইছোঁ ন আমি লোথাল ডকয়াৰ্ড এট গুজৰাট ওকে এইটো পৰীক্ষাত শুনা লোথাল ডকয়াৰ্ডটো ক'ত আছে গেটিং এগ্ৰিকালচাৰ যদি কওঁ তেওঁলোকে কি কৰিছিলে কটন গ্ৰ' কৰিছিলে কটন হুইট দেন কটন হুইট মাষ্টাৰ্ড দে গ্ৰ' দিছ থিংছ এতিয়া তেওঁলোকৰ ট্ৰেন্সপৰ্টেশ্যনটো মই যদি চাওঁ তেওঁলোকে ট্ৰেন্সপৰ্টেশ্যন কেনেকৈ কৰিছিলে ট্ৰেন্সপৰ্টেশ্যনটো আই উইল ডিভাইড ইনটু টু পাৰ্ট ওকে ওৱান ইজ শ্বৰ্ট ডিষ্টেঞ্চ দিছ ইজ হোৱাট হাউ টু ৰাইট ইয়ৰ মেইনছ আনচাৰ মাই ডিয়াৰ ষ্টুডেণ্টছ শ্বৰ্ট ডিষ্টেঞ্চ কেনেকৈ তেওঁলোকে ফ'ল' কৰিছিলে লং ডিষ্টেঞ্চ তেওঁলোকে কেনেকৈ কৰিছিলে ওকে লং ডিষ্টেঞ্চ দে ইউজ চি boat ship okay evidence lothal dokiat তোমালোকে লিখি দিবা আপোনালোকে লিখি দিব পাৰিব okay short distance তেওঁলোকে কি কৰিছিলে they use car গৰু গাড়ী okay rod chariot এবোৰ তেওঁলোকে ইউজ কৰিছিলে camels okay so we can write like this economy বুলি কোনে so many things আই গল ট্ৰান্সপৰ্টেশনৰ কথা কলো মই এগ্ৰিকালচাৰৰ কথা কলো okay ট্ৰেডৰ কথা কলো ট্ৰেড কেনেকৈ কৰিছিলে ট্ৰান্সপৰ্টেশনৰ কথা কৈছো okay many things তাৰপিছত ৰিচুৱেলছৰ কথা কলো ওকে ৰিলিজিয়নৰ কথা কলো that means মেল তেওঁলোকে কাক পূজা কৰিছিলে ফিমেল ডেইটি কাক পূজা কৰিছিলে we have discussed these things okay এনেকৈ আমি প্ৰিসাইজলি যদি বস্তুবোৰ পঢ়ো ডেফিনেটলি এবোৰ এনেকৈ পঢ়িলে আমাৰ মনত থাকিব ওকে আৰু এটো বহুত ইম্পৰ্টেন্ট ফৰ आवर মেইনছ এতিয়া আমি এই টপিকটোত আমি সমজা ইয়াৰ পৰা আমাৰ কোৱেশ্চন কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব এই যি দুটা আমাৰ সাইট নিউজত আছে খুদিব পায় যে সেই সাইট দুটা কোট আছে where it is located okay তাৰোপৰি এটা এই সাইটটো আমাৰ protected archaeological site declare কৰাৰ লগে লগে যে আমাৰ এটা কি বাহিব ইম্পৰ্টেন্সটো কি হ'ব যে ইয়াৰ সেই আমাৰ জায়গাখিনিত কি হ'ব টুৰিজম ডেভেলপমেন্ট হ'ব একাডেমিক ৰিসাৰ্চ বাহিব হেৰিটেজ কনজাৰভেশন বাহিব ওকে এখিনি হল আমাৰ implications so because of declaration of these two sites as a protected archaeological site তাতে মানুহ এটা ফুৰিব যাব tourism economic development তাতে revenue generation of for the Haryana government বুজি পাইছো hearing so we can understand this topic okay so আমি চাওক ফিল্মছত কি আহিব পাৰে সেইখিনি ডিসকাশন উপৰ যে আমি কি ৰিভাইজ কৰিলো within this 10 minutes ইন্ডাছ ভিলেজ সিভিলাইজেশনৰ আমি ইম্পৰ্টেন্ট ফিচাৰ্ছ বু আমি ডিসকাশন কৰিলো যিবোৰ মেইনছত ভাইভাত বাৰে বাৰে খুদিয়ে থাকে ওকে হোপ আপোনালোকে ধুনিয়াকে লিখি লব বা ফৰ ডিটেইলছ আপোনালোকে আৰু পঢ়ি লব পাৰিব ওকে কিন্তু মেইনছত আনসাৰবোৰ সদায় তেনেকে যেনেকে মই লিখিছো তেনেকে আপোনালোকে লিখিবলৈ চেষ্টা কৰিব নট ইন লং সেন্টেন্স লিখিব কোনো দৰকাৰ নাই জাস্ট try to write as much as possible in flowchart and diagrammatic representation okay bullet pointer আমি লিখিবলৈ চেষ্টা কৰিম যেনেকৈ মই ট্ৰান্সপৰ্টেশনটো দেখাই দিছো কেনেকৈ লিখিম ট্ৰান্সপৰ্টেশন means short term distance and long term short termত তেওঁলোকে কি ইউজ কৰিছিলে long termত কি ইউজ কৰিছিলে okay short distanceত কি ইউজ কৰিছিলে like that no need to write for short distance covered they use cart camels chariot হেবু লিখিব দৰকাৰ নাই বুজি পাইছা no need explanation for আকোবে মই দেখাই দিছো for your আপোনালোকৰ যাতে সুবিধা হয়
চাওক ট্ৰান্সপৰ্টেশ্যন যেতিয়া মই লিখিম ট্ৰান্সপৰ্টেশ্যন তেতিয়া মই পইণ্ট নম্বৰ 1 short distance what they use then point number 2 long distance what they use okay কি লিখিম মই ইয়াতে long distance কাৰণে তেওঁলোকে কি কৈছিলে sea boat ships ইয়াৰ কাৰণে কি কৈছিলে cart গৰু গাড়ী ঘোঁৰা গাড়ী chariot okay camels বুজি পাইছো we can write like this no need to write proper sentence লিখিব দৰকাৰ নাই ট্ৰান্সপৰ্টেশ্যন বুলি কওঁতে না বক্সত কৈ দিম short distance chariot long distance boat এক্সামিনাৰ কেনেকৈ মই কি কৰি দিম হাইলাইট কৰি দিম বুজি পালো গেটিং ওকে ফাইন সো এটা আমি প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা আপোনালোকক দিয়া আছে এইখিনি আপোনালোকে ট্ৰাই কৰিব পাৰিব ওকে আৰু কমেন্ট সেকশনত কমেন্ট কৰিব নেক্সট আমি চাম এটা আনন্দৰ ইম্পৰ্টেন্ট টপিক এটা আহিছে দিস ইজ ফৰ ইউ নো হেল্থ এণ্ড স্যানিটেশ্যন as the pillars of healthy India. Okay, so recently for health and sanitation karone government of India ta bahut dangor massive steps loisile in 2014 by launching what you know that SBM Swachh Bharat mission amar duta asile Swachh Bharat mission Gramin and urban. Okay, so because of these steps ami ki dekha paisu ki ami changes transformation dekha paisu okay in our India, in our country, in our state, in our district, in our village. Okay, যি transformation মই দেখা পাইছো সেইখিনি মই পৰীক্ষা লিখিম because of SBM and because of JJM. Okay, জল জীৱন মিছন এটা চোৱা SBM টো যদি মই কওঁ স্বচ্ছ ভাৰত মিছন দুটা আছে এটা হল আৰবান এটা আছে আমাৰ গ্ৰামীণ আৰু এটা আমাৰ JJM পাইপ water আমাৰ টেপ water আমাৰ provide কৰিব বিচাৰিছে গভৰ্ণমেণ্টে to all every household. Okay, so ইয়াৰ পৰা আমাৰ কি আমি ট্ৰান্সফৰমেশন আমি দেখা পাইছো since 2014 ৰ পৰা 2014 তে লঞ্চ কৰিছিলে সেইখিনি আমি অকমান ডিটেইলছত ডিসকাশন কৰিম and this topic is very much important my dear students and you may connect it এটো আমি কিহৰ লগত কানেক্ট কৰিম জানোনে SBM বা আমি JJM ৰ লগত আমি কানেক্ট কৰিম you know this SDG sustainable development goal 6 okay sustainable and SDG 6 or logot moi connect korim I will connect it to SDG 6 my dear students okay that is clean water and sanitation SDG 6 to ki asile that is clean water and sanitation or logot moi connect korim okay I will connect it to SDG 6 so SDG logot connect korato bahut important jikunu topic jodi ami SDG logot connect koribo paro ketu mur kane eta bonus point hoy sobe connect koribo নোৱাৰে okay but ধুনে ভালকে প্ৰিপাৰেচন কৰো এটো আপোনালোকে এটা বহুত ডাঙৰ ইম্পৰ্টেন্স হয় সদায় এমফাসাইজ কৰিব যাতে যিকোনো টপিক যাতে মই প্ৰপাৰ ওয়েট ৰিলেভেন্ট ওয়েট যাতে মই সাস্টেইনেবল ডেভেলপমেন্ট গোল হে 17টা গোল আছে ন তাৰ লগত যাতে মই কি কৰিব পাৰো কানেক্ট কৰিব পাৰো ওকে এই কানেকশনটো বহুত ইম্পৰ্টেন্ট ওকে এতিয়া আমি চাম যে আমি কি এচিভমেন্ট পাইছো because of this SBM আমি এচিভমেন্ট কি পাইছো okay হেতুৱে আমি চাব লাগিব যে ৰিসেন্টলি আমাৰ যেটো ওয়াৰ্ল্ড হেলথ ডে আমি অবজাৰ্ভ কৰিলো অন 7th এপ্ৰিল যেটো আমাৰ ওয়াৰ্ল্ড হেলথ অৰ্গানাইজেশনৰ কি হয় এনিভাৰ্সাৰী ডে হয় মাৰ্কিং দি এনিভাৰ্সাৰী অফ দি ফাউন্ডিং অফ দি ওয়াৰ্ল্ড হেলথ অৰ্গানাইজেশন WHO ফাউন্ডিং এনিভাৰ্সাৰী হয় আৰু এই বছৰ থিমটো আপোনালোকে মনত ৰাখিব যে হেলথি beginning hopeful futures puts a spotlight on maternal and newborn health okay and this topic is related to you know that amar jitu SBM logot ami connect kori paim okay yata amar eta study eta aise according to that study ami etu observe korisu je according to world health organization na etu paise je e data bu important for your mains examination ki koise je every approximately this much women die okay 3 lakhs women die due to complication from pregnancy or childbirth প্ৰতি বছৰে 3 লাখ women তেনেকে ডেথ হয় আৰু ইয়াৰ যেটো মেইন থিমটো আছিল যে এবাৰ আমাৰ কি আছিল যে যেটো আমাৰ ওয়াৰ্ল্ড হেলথ ডে আমাৰ যেটো থিমটো ওপৰত বেস কৰি পেলাই কিহৰ ওপৰত কোনটো টপিকৰ ওপৰত বেস কৰি পেলাই এটো কৰিছে যে স্পটলাইট অন কিহৰ ওপৰত বেছি এমফাসাইজ আছে স্পটলাইট অন মেটাৰনেল and newborn health report basically emphasize কৰিছে আৰু হেতু ওপৰত বেস কৰি পেলাই এটা ষ্টাডি এটা উলিয়াইছে যে
প্ৰতি বছৰে 3 লাখতকৈ বেছি ওমেন আমাৰ কি হয় ডেথ হয় বিকজ অফ কমপ্লিকেশ্যন অফ প্ৰেগনেন্সি এণ্ড চাইল্ড বাৰ্থ over 2 million babies die in their first month of life প্ৰথম মাহতে কি হৈ যায় 1 million babies 2 million babies আমাৰ ডেথ হয় এই পইণ্টছবোৰ আমাৰ বহুত ইম্পৰ্টেণ্ট যে হেল্থ এণ্ড চেনিটেশ্যনটো আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট অ'কে স্পেচিয়েলি ফৰ মেটাৰ্নেল এণ্ড নিউবৰ্ণ চাইল্ডৰ কাৰণে কিমান বেছি ইম্পৰ্টেণ্ট হেল্থ এণ্ড চেনিটেশ্যন তাৰ পৰা বিভিন্ন ধৰণৰ কি হ'ব পাৰে আমাৰ ডিজিজবোৰ হ'ব পাৰে যাৰ কাৰণে আমি দেখা পাইছোঁ যে ওমেন আৰু নিউবৰ্ণ চাইল্ডৰ ডেথটো বহুত বেছি across the globe not only in India okay etu amar enoka noy je okol India te hoise this is across India across the globe gote prithibi kotha koa goise ete okay another 2 million are stillborn and many of whom could have survived with timely medical intervention okay so these are some data jibur data amar ei news tu aise okay ei data bur apnaloke monot rakhibo pare no tapa ami etu kotha likhibo parim je how much it is important to provide you know take proper steps ekhini ami reduce korbo kare to take proper steps to reduce this women death and newborn child death okay and because of that ami ki kobo labo je ami sanitation ba health report ami ki kobo labo we have to take proper steps at time somoy mote ami ki kobo labo ami kisman time steps lobo labo for example ami India ki koriso key rural mission marking a difference okay SBM আমি দেখা পোৱা গৈছে যে বহুত কিছুমান চেঞ্জেস অনা গৈছে okay বহুত কিছুমান চেঞ্জেস অনা আহিছে পজিটিভ চেঞ্জেস আহিছে বিকজ অফ SBM okay যেটো আমাৰ ইন্ডিয়াত 2014ত লঞ্চ কৰিছিল okay সো এতিয়া আমি যদি চাও এতিয়া এচিভমেন্ট আমি ইন্ডিয়াত SBM লঞ্চ কৰাৰ কাৰণে SBM ষ্টাৰ্ট কৰাৰ কাৰণে স্বচ্ছ ভাৰত মিছন 2014ত এটো আহে দেই স্বচ্ছ ভাৰত মিছন কেতিয়া লঞ্চ কৰিছিল okay যে এচিভমেন্ট আমাৰ কি হল যে আমি দেখা পোৱা গৈছে যে আমাৰ যেটো আমাৰ ওমেন ডেথ কি হৈছে আমাৰ you know improve health condition আমি দেখা পোৱা গৈছে improved health condition মানে ওমেনৰ আগতে যেটো বা যিকোনো মানুহৰ not only women বা নিউবৰ্ণ চাইল্ডৰ ডায়েৰিয়া বা মেলেৰিয়াত বা আদাৰ ডিজিজত ডেথ হোৱাৰ যেটো আমাৰ ৰেট আছিল হেতু কি হৈছে ডিক্ৰিজ হৈছে ওকে ডেথ অন ডায়েৰিয়া or malaria এবোৰৰ কাৰণে কি হৈছে যে আমাৰ SBM ৰ কাৰণে স্বচ্ছ ভাৰত মিছনৰ কাৰণে আমাৰ কি হৈছে ডেথ ৰেটটো কমি গৈছে ডেথ ৰেটটো কি হৈছে ডিক্লাইন হৈছে তাৰ উপৰি কি দেখা পোৱা গৈছে যে আমাৰ ইকোনমিক কিছুমান আমাৰ ডেভেলপ দেখা গৈছে ইকোনমিক বেনিফিট যদি মই কওঁ ইকোনমিক বেনিফিট হৈছে কেনেকে যে বিকজ অফ ভেৰিয়াছ ডিজিজৰ কাৰণে কি হৈছিল যে আমাৰ মানুহৰ আউট অফ দি পকেট এক্সপেন্ডিচাৰটো বাঢ়ি গৈছিল এতিয়া কিছুমান ডিজিজ কি হৈছে আমাৰ ইলিমিনেট হৈছে বা ৰিডিউস হৈছে তাৰ কাৰণে আমাৰ কি হৈছে যে হেলথ ৰিলেটেড ডিজিজবোৰ আমাৰ কি হৈছে ডিক্ৰিজ হৈছে হেতু ইকোনমিক বেনিফিট দ্যাট মিন্স সেই ফ্যামিলিটো কি হৈছে হিমানখিনি পইচা কি হৈছে সেভিং কৰি পাইছে আৰু সেই সেভিংসটো তেওঁলোকে ফুডত হক এডুকেশনত হক ইউজ কৰি পাইছে ইয়েস নো সো দিস ইজ হোৱাট পজিটিভ ইম্প্যাক্ট আমি দেখিব পোৱা গৈছে ইকোনমিক বেনিফিট আমি ডিসকাস কৰিলো হেলথ কন্ডিশন মানুহৰ ইম্প্ৰুভ হৈছে তাৰ উপৰি মই যদি কওঁ যে মানুহৰ কি হৈছে ওমেন সেফটি টো কি হৈছে আমাৰ বাঢ়ি যোৱা দেখা গৈছে কাৰণ আগতে বিকজ অফ ওমেন বাহিৰত যাব লগা হৈছে ওকে ঘৰৰ বাহিৰত যাব লাগে ওকে নাও এটা কি হৈছে আমাৰ ঘৰতে যেহেতু আমি টয়লেট বনাই দিছে আন্ডাৰ SBM গটিকে ওমেন সেফটিটো আমাৰ বাঢ়িছে otherwise because of that various rape case other cases are there women upon various harassment হৈছিল but এতিয়া এটো কি হৈছে women safety to আমাৰ because of SBM because of toilet construction কি হৈছে যে আমাৰ up to বহুত extent লকে আমাৰ কি হোৱা গৈছে women safety to আমি দিব পাৰিছো okay it's a very positive sign okay তাৰ উপৰি মই আৰু কি ক'ব পাৰিম what I can say point number 4 টো যদি মই কওঁ যে up to 2024 লকে যদি আমি চাও 10 million toilet construction কৰিছে across India 10 million toilet construction 10 million that means প্ৰতিঘৰ মানুহ যদি মই 5 জনকে মানুহ আছে বুলি ধৰি লওঁ 50 million people লক কি কৰিছে টয়লেট
প্ৰভাইড কৰা গৈছে আৰু বহুতো গাঁও কি হৈছে যে আমাৰ কি হৈছে যে this is not 500 okay this is not 500 my dear students 50 million people ok ami ki kor parisu 50 million people ok ami toilet provide kor parisu okay that means 10 million toilet ami banaisu 2024 like 2025 data I don't have but 2024 like here ami iman khini toilet banaisu rural India yes or no then ami aru ki kor paim yat women safety okay আৰু বহুত গাঁও কি হৈছে অলৰেডি আমাৰ ওপেন ডিফেকেশন ফ্ৰী হিচাপে ডিক্লেয়াৰ কৰিছে বহুত গাঁও okay but SBM ত কিছুমান চ্যালেঞ্জেসও আছে okay so many challenges are there challenges যদি মই কওঁ যে মনিটৰিং challenges okay proper monitoring আমাৰ lack of proper monitoring okay মই যদি কওঁ যে what are the challenges of SBM challenges কি আছে আমাৰ proper monitoring lack of proper monitoring okay lack of proper monitoring okay বহুত corruption আমি দেখা পোৱা গৈছে টয়লেট নবনায় মানুহে পইচা পোৱা পিছতো হয়নে তাৰ কাৰণে মনিটৰিংটো আমাৰ কি হৈছে lack of proper monitoring আমি দেখা পোৱা গৈছে তাৰ উপৰি যে মানুহৰ কি আছে যে এটা বিহেভিয়াৰটো মানুহ চেঞ্জ কৰিবলৈ দিগদাৰ হৈছে মানুহৰ okay বিহেভিয়াৰ চেঞ্জ দিটো বিহেভিয়াৰ চেঞ্জ okay যে মানুহে কি ভাবিছিল আগতে যে ঘৰতে টয়লেট বনোৱাটো এটা মানে অপবিত্ৰ কাম বুলি ভাবিছিল গতিকে বিহেভিয়াৰ চেঞ্জ কৰাটো আমাৰ কিছুমান ইস্যুজ আহিছে ওকে তাৰ উপৰি মই যদি কওঁ যে ফান্ডিং ইস্যু থাকে কিছুমান ফান্ডিং এন্ড মেন পাৱাৰ ইস্যু these are the challenges that we are facing while implementing SBM ফান্ডিং ইস্যু সময়মতে কি নহয় যে ফান্ড নাহে তাৰ কাৰণে বহুত কাম আমাৰ স্লো হৈ গৈছে তাৰ উপৰি মেন পাৱাৰৰ অভাৱ yes or no সেইকাৰণে আমাৰ কি হৈছে যে আমাৰ SBM আমি ইমপ্লিমেন্ট কৰাত কি হৈছে আমাৰ স্পিডটো আমাৰ ৰিডিউস হৈছে ওকে দিস আর একদম প্র্যাকটিক্যাল কথা ভেরি প্র্যাকটিক্যাল ইট ইজ মুখস্থ কৰিবলৈ একো নাই জাস্ট আমি যদি চাও এই পয়েন্টটো আমি নিজে উলিয়াব পাৰিম ওকে আৰু কি কওঁ যে মানুহৰ মাজত লেক অফ এৱাৰনেছ মানুহৰ মাজত সজাগতা নাই যে regarding what hygiene and sanitation upon মানুহ সজাগতা নাই lack of awareness on hygiene যে hygiene যে মেইনটেইন কৰিব লাগে যে sanitation আমি proper sanitation ওপৰত মানুহ কি নাই সজাগতা নাই সেই কাৰণে গাঁৱত কি কৰে মানুহে টয়লেট বনাবলৈ যেতিয়া পইচাটো আহে কি কৰে হেতু বেলেগ কামত ইউজ কৰি দিয়ে lack of awareness যে ইয়াৰ পৰা যে বিভিন্ন ধৰণৰ আমাৰ ডিজিজ বোৰ হ'ব পাৰে হেতু লৈ পেলে মানুহৰ কি নাই awareness নাই বুজি পালো getting okay so in this way we can challenges bur ami likhibo parim itia ami ya way forward jodi moi kon ki koribo lagbo je manuhor majot ami ki koribo lagbo awareness create koribo lagbo tar upori moi monitoring to aru ki koribo lagbo proactive way monitoring koribo lagbo jate misutilization of fund nohoy aru ki koribo lagbo ami manuhor behavior change koribo lagbo je hetu kenake goim through awareness creation ami okay aru ami funding to aru ki koribo lagbo ami continuous ami funding kori thebo lagbo government e যাতে যিখিনি কাম আমাৰ কৰিব বাকি আছে বা যত যত আমাৰ টয়লেট বনাব আছে সেইখিনি যাতে আমি বনাব পাৰো আৰু লগতে কি কৰিব লাগে আমি মেইনটেনেন্সও কৰিব লাগিব ওকে প্ৰপাৰ মেইনটেনেন্স অলসো নিড অফ দি আৱাৰ এতিয়া আমাৰ পাব্লিক প্লেস বোৰত আমাৰ টয়লেট বনাই আছে কিন্তু সেইবোৰ এট দি সেম টাইম আমি ক্লিন কৰিব লাগিব আৰু মেইনটেইনও কৰিব লাগিব আদাৰৱাইজ সেইখিনি আমাৰ ইউজৰ কাৰণে কি হ'ব আমি ইউজ কৰিব নোৱাৰিম হয়নি নহয় গতিকে সেইবোৰ ওয়ে আমি কি কৰিম আমি সেইখিনি ওয়ে ফৰৱাৰ্ডত আমি লিখিব পাৰিম ওকে সো বাকিখিনি টপিক আপোনালোকে পঢ়িলেও পাৰিব মাই ডিয়াৰ ষ্টুডেন্টস ওকে সো এইখিনি গুটেইখিনি দিয়া আছে ইউ মে কন্টেন্টৰ পৰা ধুনিয়াকে পঢ়িলেও পাৰিব ওকে সো মই ইয়াতে এটা কথাই কৈছো যে কেনেকে আমি মেইনছৰ আনসাৰ ৰাইটিং কৰিম ওকে মোৰ এই ক্লাছত মেইনলি কারেন্ট এফেয়াৰ্সৰ ক্লাছত আনসাৰ ৰাইটিংৰ ওপৰতে মই বেছিকৈ এমফাসাইজ কৰা যায় কাৰণ আনসাৰ ৰাইটিংটো বহুত বেছি এটা হিউজ ৰোল প্লে কৰে বিকজ প্ৰিলিমছটো যেনেকে তেনেকে আমি পাস কৰি গুচি যাম বাট আনসাৰ ৰাইটিংটো মেইন যে কেনেকে লিখিম আনসাৰ ৰাইটিং কম সময়ৰ ভিতৰত কেনেকে আমি কমপ্লিট কৰিম okay next another important topic eta is the one state one RRB okay one state one regional rural bank government ki koribo bicharise je eta amar RRB anibo bicharise ekhon state one state one RRB kunba state kebatao amar RRB ase regional rural bank ase but he state board ki anibo bichaiso amar at present we have 43 RRBs okay india t ami jodi sao but ami hetu ki koribo bichaiso ekhon state ot etai RRB ami anibo bichaiso regional rural bank
okay see here so a 43 টা আছে গটিকে আমি 23 টা কৰিব বিচাৰিছো আৰু এটো কইলে কি হ'ব যে আমাৰ অপাৰেশনাল আমাৰ ইফিসিয়েন্সি বাঢ়ি যাব আৰু আমাৰ ব্যাংকবোৰ কি হ'ব যে আমাৰ যেটো কষ্টটো কমি যাব এটা ব্যাংক চলাবলৈ যিমানখিনি কম লাগে যদি মই মাৰ্জ কৰি দিও 28 টা খলনি যদি 43 টা কৰি দিও সৰি 43 টা খলনি যদি মই 28 টা ব্যাংক কৰি দিও তেতিয়া কি হ'ব যে কষ্টবোৰ কষ্ট কাটিং হৈ যাব ব্যাংকটো ওকে আৰু ব্যাংকটো ফাইনান্সিয়ালি ষ্টেবল হ'ব কষ্ট ৰেশনালাইজেশন হ'ব তাৰ উপৰি আমাৰ কি হ'ব যে ব্যাংকটো ফাইনান্সিয়ালি ষ্টেবল হ'ব আৰু এই ব্যাংকটো কি কৰিব যে আৰআৰবি বোৰ আৰু বেছিকে লেন্ডিং কৰিব পাৰিব কোৱাক আমাৰ ফাৰ্মাৰ্স সকলক লেন্ডিং কৰিব পাৰিব ওকে workers সকলক লেন্ডিং কৰিব পাৰিব আৰু it will enhance our what rural economy এটো আমি কিহৰ লগত কৰিম rural economy যেতিয়া আমি ষ্টেবিলাইজ কৰি দিম যেতিয়া আমি এটো 28 টা কৰিম কিছুমান পজিটিভ ইম্প্যাক্টও আছে নেগেটিভ ইম্প্যাক্টও আছে ওকে যেতিয়া কষ্ট কাটিং হৈ যাব তেতিয়া কি হ'ব যে আৰআৰবি will compete with those private banks যিবোৰ আছে আমাৰ ICICI SDFC bank সেইবোৰৰ লগত কম্পিট কৰিব পাৰিব getting cost cutting হৈ যাব more modern technology আৰআৰবি বুয়ে কি কৰিব পাৰিব এডপ্ট কৰিব পাৰিব তেতিয়া they may compete with those private banks ICICI SDFC bank আৰু তেতিয়া আৰআৰবি কি কৰিব যে ইন্ডিয়াত rural economy আৰু বেছি কি কৰিব ক্ৰেডিট দিব পাৰিব আৰু ইন্ডিয়াৰ rural economy টো আমাৰ কি হ'ব আৰু এনহান্স হ'ব বা ইটো ইমপ্ৰুভ হ'ব বা ডেভেলপমেন্ট হ'ব it will create more employment generation okay that means finally our economic growth hobo amar kot rural india okay so rrb mainly kot amar regarding rrb kisuman amar yata dia ase apnaloke sai lobo je ownership ki thake central government sponsorship bank or state government kiman ki share thake ei share to amar important tarupor it is regulated by RBI and supervised by NABARD etu important kune regulate kore regulated by RBI or supervised kone kore NABARD kore this is important point okay তেওঁলোকে কি কৰে যে আমি যদি চাও যে আৰআৰবি বুয়ে মেইনলি আমাৰ প্ৰাইভেট সেক্টৰ লেন্ডিং কৰে okay this is important তাৰ উপৰি এগ্ৰিকালচাৰ লেন্ডিং কৰে okay these are the important points regarding RRBs okay just wait another important point যদি কিবা আছে মই চাই দিও okay so imankhini asile amar regarding this one nation one RRB okay but এইটো কৰাত কিছুমান আমাৰ challenges আছে okay we এনেকুৱা নহয় যে সব সুবিধাই আছে অসুবিধা কিছুমানো আছে অসুবিধা যদি মই কওঁ যে কি অসুবিধা হ'ব পাৰে যে আমাৰ ষ্টাফ মেনেজমেন্টত অসুবিধা হ'ব পাৰে কাৰণ 43 টা ব্যাংক যেতিয়া মই 28 টা কৰি দিম তেতিয়া কি হ'ব এই যিখিনি আমাৰ ষ্টাফ খিনি আছে তেওঁলোকক মেনেজ কৰাটো ইম্পৰ্টেন্ট হৈ পৰিব ডিফিকাল্ট হ'ব তাৰ উপৰি কি হ'ব যে এটাটো হল যে আমি লিখিব ষ্টাফ মেনেজমেন্ট ইস্যু হ'ব তাৰ পিছত দুই নম্বৰ পইণ্টটো মই যদি কওঁ যে কি হ'ব যে আমাৰ ইণ্ডিয়াখন যেহেতু ডাইভাৰ্স হয় যদি আমাৰ ব্যাংকৰ নাম্বাৰটো কমি যায় তেতিয়া ইণ্ডিয়াৰ ডাইভাৰ্স ইণ্ডিয়া যেটো ডিমান্ড হেতু মিট কৰাটো কি হ'ব যাব টু মিট দি ডিমান্ড অফ diverse rural India a diverse rural India demand to meet কৰাটো কি হৈ যাব এটা চ্যালেঞ্জ হৈ যাব ওকে তাৰ উপৰি আৰু ইন্টিগ্ৰেট কৰাত আৰু কিছুমান আমাৰ ইস্যুজ কিছুমান ইন্টাৰনাল কিছুমান আমাৰ ইস্যুজ আহিব পাৰে তাৰ কাৰণে আমি কি কৰিব লাগিব যে we have to take a proactive policy proper consultation with all stakeholders okay তেনেকৈ আমি কনক্লুজনটো লিখিম যে before making this আমি কি কৰিব লাগিব যে proper consultation বা আমি কি কৰিব লাগিব আমি এক্সপাৰ্ট কমিটি আমি এখন ফৰ্ম কৰি পেলাই আমি ইয়াৰ যিবোৰ চ্যালেঞ্জেস আছে সেইবোৰ আমি কেনেকৈ ৰিজলভ কৰিম হেতুৰ ওপৰত আমি কি কৰিব লাগিব আমি ডিসকাশন কৰিব লাগিব ওকে holistic way আমি ডেভেলপ কৰিব লাগিব getting then only আৰু তেতিয়া ভাবো যে আমি এই one state one RRB will definitely play a vital role in the development of rural economy in our country okay so in this way we can conclude this topic okay so that's all for today's class my dear students কিছুমান important yet data দিয়াও আছে এখিনি আপোনালোকে মেইনছৰ কাৰণে পঢ়িব পাৰিব বা মেইনছত ইউজ কৰিব পাৰিব ওকে so thank you for today's class my dear students next class আকৌ আমি কিছুমান important topic লৈ আহিম maybe on tomorrow okay thank you for joining okay so there is one announcement from our side that one foundation batch আমি start কৰিব গৈ আছে and another crash course and test series okay
If you want to join our course, then if you use this code, okay, JPSAR20, then you will get flat 20% off on all courses of Advait IAS Academy. Okay, so that's announcement from our side. Okay, thank you for joining. Thank you.